তিনিচুকীয়া জিলাৰ ন পুখুৰীস্থ দৈনিক আৰক্ষী তালাচী চকীৰ ন এণ্ট্ৰি বৰ্ডত মাছনিশা উদ্ধাৰ হয় আলফা চাদিনৰ এখন পেড। মাছনিশা ন পুখুৰীস্থ ন এণ্ট্ৰি বৰ্ডত লগাই ৰখা অৱস্থাত আলফা চাদিনৰ পেডত চলিত বৰ্ষৰ 15 মাৰ্চত হাতেৰে লিখা পৰেশ বৰুৱাৰ স্বাক্ষৰিত আছিল পেডখন। পেডখনত ৰঙা আখৰেৰে স্পষ্টকৈ লিখা আছে কোনো বিশেষ ব্যক্তিক প্ৰদান কৰাৰ সকীয়নীৰ কথা। সকীয়নী সমান্তৰালকৈ প্ৰদান কৰিছে ভয়ংকৰ পৰিস্থিতি সৃষ্টি কৰাৰো ভাবুকি আৰু শেষত পুনৰ অপমান সহ্য নকৰাৰ কথা উল্লেখ কৰিছে। মাজনিশা উক্ত স্থানত আৰক্ষী উপস্থিত হৈ পেডখন উদ্ধাৰ কৰে আৰু উক্ত ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। আৰক্ষী সঠিক তদন্তত ফাদিল হ'ব কিয় আৰু কাক ভাবুকি প্ৰদান কৰিছে আলফা স্বাধীনে, নে এয়া আলফা স্বাধীনৰ নামত কোনো দুষ্ট চক্ৰই সংঘটিত কৰা এক কাণ্ড? আৰক্ষীৰ মন্তব্য, কোনো দুষ্কৃতিকাৰীয়ে কৰিছে এই কাণ্ড। ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। তিনিচুকীয়াৰ পৰা প্ৰমোদ সিঙৰ ৰিপৰ্ট, ইনচাইড এনি।